Hi guys, welcome back to my YouTube channel Queation No. বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰলৈ নতুন মেথছৰ ভিডিঅ' আগবঢ়াই লৈছোঁ আৰু আজি এই ভিডিঅ'টো ডিছকাছ কৰিম ক্লাছ এইট মেথছ টেক্সট বুকৰ 9.2 অনুশীলনীৰ প্ৰথম পাৰ্টটি। ইয়াৰ আগতে ইতিমধ্যে আমাৰ ইয়াৰ 9.1ৰ যিমানকেইটা অংক আছে গোটেইকেইটা অংক আমি বিভিন্ন ভাগত বিভক্ত কৰি আমি সমাধান কৰি আহিছোঁ। যদিহে আপোনালোকে সেইকেইটা ভিডিঅ' এতিয়ালৈকে চোৱা নাই তেন্তে প্লিজ চাই ল'ব আৰু যিটো আমাৰ চেপ্টাৰ আছিল এই চেপ্টাৰটো গোটেইখিনি আমাৰ প্ৰথম অংকখিনি বুজিবলৈ চেষ্টা কৰিব, সেয়েহে আপোনালোকে এইটো অনুশীলনীৰ অংককেইটা বুজি পাব। গতিকে আমাৰ ইয়াত এইটো অনুশীলনীৰ অংককেইটা কৰিবলৈ হ'লে আমাক ইয়াত এটা কথা কৈছে যে বীজগণিতত সঘনাই ব্যৱহাৰ হোৱা অভেদসমূহ। গতিকে আমি যিহেতু বীজগণিতৰ অংক কৰিছোঁ গতিকে কিছু কিছু অভেদ আছে বীজগণিতৰ যিবোৰ আমি প্ৰথমতে জনাটো অতিকৈ প্ৰয়োজনীয়। যেনেকুৱা ধৰণে আমাৰ প্ৰথমটো দিছে যে এক্স প্লাছ ওৱান হ'ল এক্স প্লাছ বি হ'ল ইজ ইকুৱেল টু কি হ'ব আমাৰ এক্স স্কুৱেৰ প্লাছ এ বি হোল ইনটু এক্স প্লাছ এ বি। তাৰপিছত আমাৰ যিটো দুই নম্বৰ আছে সেইটো কৈছে যে এ প্লাছ বি হোল স্কুৱেৰ ইজ ইকুৱেল টু এ স্কুৱেৰ প্লাছ টু এছ এ বি প্লাছ বি স্কুৱেৰ। তাৰপিছত আমাৰ তিনি নম্বৰত দিছে যে এ মাইনাছ বি হোল স্কুৱেৰ ইজ ইকুৱেল টু এ স্কুৱেৰ মাইনাছ টু এছ এ বি প্লাছ বি স্কুৱেৰ। তাৰপিছত আমাৰ চাৰি নম্বৰত দিছে যে এ প্লাছ বি হোল এ মাইনাছ বি হোল ইজ ইকুৱেল টু এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ। গতিকে বন্ধুসকল, আপোনালোকে এইটো অনুশীলনীৰ অংককেইটা কৰিবলৈ হ'লে এইকেইটা সূত্ৰ অৰ্থাৎ যিকেইটা অভেদ আছে এইকেইটা অতি ভালদৰে আপোনালোকে মনত কৰি থৈ দিব, তেতিয়াহে অংককেইটা কৰিবলৈ আপোনালোকৰ সুবিধাজনক হ'ব। কাৰণ বিভিন্ন অংকত আমি এইকেইটা প্ৰয়োগ কৰিব লাগিব। গতিকে আমাৰ ইয়াত 9.2 অনুশীলনীৰ প্ৰথমটোত কৈছে যে অভেদ এক্স প্লাছ এ হোল এক্স প্লাছ বি ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ এ বি হোল ইনটু এক্স প্লাছ এ বি। এই যিটো অভেদ আছে এই অভেদটো ব্যৱহাৰ কৰি আমাৰ তলত দিয়া অংককেইটা সমাধান কৰিবলৈ কৈছে। গতিকে আমাৰ যিটো প্ৰথম যিটো অংক আছিল সেইটো আমি প্ৰথমতে পাতি দিছোঁ। পাতি লৈ আমি চাম যে অভেদ হিচাপে এইটো কেনেকুৱা ধৰণে আমাৰ ইয়াত মিলিব। গতিকে এইটো দিছিল যে আমাৰ এক্স প্লাছ ছেভেন হ'ল এক্স প্লাছ ফাইভ হ'ল। গতিকে ইয়াত দেখিবলৈ পোৱা গৈছে যে আমাৰ ইয়াত দেখিছে যে যিটো আমাৰ সূত্ৰৰ এক্স আছে অংকটোৰ এক্সটো সেই এক্সেই এতিয়া হৈছে। গতিকে আমি সূত্ৰমতে এইটো এক্স স্কুৱেৰ কৰিম। তাৰপিছত আমাৰ ইয়াত আমাৰ এ মানে আছে ছেভেন, সূত্ৰটোৰ মতে এ মানে ইয়াত ছেভেন আছে অংকটোত আৰু বি মানে আছে ফাইভ। গতিকে এ প্লাছ বি কৰিলোঁ। তাৰপিছত আমাৰ ইনটু আকৌ যদি আমি এক্স পূৰণ কৰিব লাগিব গতিকে ইয়াত এক্স মানে এক্সে আছে গতিকে আমি এক্সে পূৰণ কৰিম। তাৰপিছত আমাৰ ইয়াত পুনৰ আমাৰ ইয়াত কি কৈছিল এ প্লাছ বি পূৰণ কৰিবলৈ কৈছে যিহেতু আমাৰ ইয়াত এ মানে আছিল ছেভেন আৰু বি মানে আছিল ফাইভ গতিকে সেই দুটা পূৰণ কৰিম আৰু এইখিনি সমাধান কৰিলে আমি অংকটো পাই যাম এক্স স্কুৱেৰ ষাঠি পাঁচে বাৰ, তাৰ লগত এক্স পূৰণ কৰিলে বাৰ এক্স আৰু ছেভেনৰ লগত ফাইভ পূৰণ কৰিলে থাৰ্টি ফাইভ। গতিকে এনেকুৱা ধৰণে আমি অংকটো সমাধান কৰিব পাৰোঁ। তাৰপিছত দুই নম্বৰত আমি কেনেকুৱা ধৰণে দিছে চাওঁ। দুই নম্বৰটোত কৈছে যে ছেভেন এক্স প্লাছ টুৱাইচ ৱাই হোল, তাৰপিছত কৈছে যে ছেভেন এক্স প্লাছ ছিক্স ৱাই হ'ল। গতিকে ইয়াতো আপোনালোকে দেখিবলৈ পাইছে সূত্ৰটোৰ যিটো এক্স সেই এক্সমতে আমাৰ অংকটোৰ এক্স হ'ব ছেভেন এক্স, কাৰণ ইয়াত দুটাতে আমাৰ একেই আছে আৰু সেইটো আমাৰ এক্সৰ ঠাইত আছে। গতিকে এইটো স্কুৱেৰ কৰি ল'ম। তাৰপিছত আমাৰ দেখিবলৈ পোৱা গৈছে যে সূত্ৰটোৰ এই মতে আমাৰ অংকটোত হ'ব টুৱাইচ ৱাই, সেইটো টুৱাইচ ৱাইটো হ'ব। তাৰপিছত আমাৰ সূত্ৰটোৰ যিটো বি আছে বি মতে আমাৰ অংকটোত আছে ছিক্স ৱাই আৰু মাজত ইহঁতৰ প্লাছ চিন হ'ব গতিকে ইয়াত প্লাছ চিন ছিক্স ৱাই দিছোঁ। তাৰপিছত আমাৰ ইহঁতৰ লগত আকৌ আমাৰ এক্সটো পূৰণ কৰিব লাগিব যিহেতু অংকটোৰ এক্স হ'ল আমাৰ ছেভেন এক্স গতিকে আমি ইয়াত ছেভেন এক্স পাতিম। তাৰপিছত আমি কি কৰিব লাগিব এ আৰু বিটো যোগ কৰিব লাগিব যিহেতু আমি ইতিমধ্যে গম পালোঁ যে অংকটোৰ এ হ'ল আমাৰ টুৱাইচ ৱাই, গতিকে আমি কি কৰিম টুৱাইচ ৱাইৰ লগত আমাৰ কি কৰিম বি অৰ্থাৎ ছিক্স ৱাইটো পূৰণ কৰিম আৰু এইটো মই হোলৰ ভিতৰত ৰাখি দিছোঁ। এইটো সূত্ৰটোত নাই কিন্তু আমি ৰাখিব পাৰোঁ। তাৰপিছত এতিয়া আমি এইখিনি পূৰণ কৰিলে আমাৰ সাত সাত গুণ ঊনপঞ্চাছ আৰু এক্সটো স্কুৱেৰ হৈ যাব। তাৰপিছত আমাৰ প্লাছ চিন আছে, তাৰপিছত আমাৰ বন্ধনীৰ ভিতৰত এইটা যোগ কৰিলে ছিক্স এ আৰু টুৱে যোগ কৰিলে হ'ব আমাৰ এইট এ, তাৰ লগত আমাৰ ছেভেন এক্স পূৰণ হৈ আছে প্লাছ এই দুটা আমি পূৰণ কৰিলে ছয় দুগুণ বাৰ আৰু দুটা ৱাই থকা পাব ৱাই স্কুৱেৰ, গতিকে ফৰ্টি নাইন এক্স স্কুৱেৰ হ'ল। তাৰপিছত আমাৰ ইয়াত এইকেইটা যদি আমি পূৰণ কৰোঁ আঠ সাত গুণ ছাপন্ন কিন্তু আমাৰ ৱাই আৰু এক্স পূৰণ হৈছে যিহেতু দুটা বেলেগ বেলেগ গতিকে এক্স ৱাইকে ৰাখি দিব পাৰোঁ। তাৰপিছত আমাৰ এইটো টুৱেলভ ৱাই স্কুৱেৰে হ'ব। গতিকে এনেকুৱা ধৰণে আমি দুই নম্বৰটো সমাধান কৰিব পাৰোঁ। তাৰপিছত আমাৰ তিনি নম্বৰ অংকটোলৈ আহিছোঁ। তিনি নম্বৰ অংকটো এনেকুৱা ধৰণে আমাক দিছে এইটো মেট লিখি লৈছোঁ প্ৰথম যে ফ'ৰ এক্স কিউব প্লাছ এইট হ'ল, তাৰপিছত আমাৰ ইয়াত লগত পূৰণ কৰিছে ফ'ৰ এক্স কিউব প্লাছ টেন হ'ল।
গতিকে এইটো আমাৰ সূত্ৰটো মতে ইয়াত চাই লওক। যিহেতু আমাৰ সূত্ৰটো মতে ইয়াত চাবলৈ গ'লে আমাৰ যিটো ইয়াত সূত্ৰৰ এক্স অংকটোৰ সেইটো হ'ল আমাৰ ফ'ৰ এক্স কিউব। আপোনালোকে মনত ৰাখিব, এক্স থাকিলে যে এক্স হ'ব লাগিব সেইটো কথা নাই, যিটো আমাৰ একে একে থাকি যাব প্ৰথমতে এক্সৰ ঠাইত সেইটোৱে আমাৰ এক্স হ'ব। গতিকে ইয়াত আমাৰ ফ'ৰ এক্স কিউব হ'ল এক্স, স্কুৱেৰ দিছোঁ স্কুৱেৰ যিহেতু আছে সূত্ৰটো। তাৰপিছত আমাৰ ইয়াত অংকটোত আমাৰ এ হ'ল এইট আৰু বি হ'ল টেন, তাৰ লগত আমি এক্স পূৰণ কৰিম, গতিকে আমাৰ কি হ'ব ফ'ৰ এক্স কিউব পূৰণ হ'ব। তাৰপিছত আমাৰ আকৌ সূত্ৰটোৰ মতে আমাৰ যিটো এ ইনটু বি আছে, গতিকে আমাৰ এৰ ঠাইত লিখিম এইট আৰু বিৰ ঠাইত লিখিম আমি টেন, আৰু এইটো মই ষোলৰ ভিতৰত ৰাখি দিছোঁ, তেতিয়া অংকটো কৰিব সুবিধাজনক হয়। তাৰপিছত এতিয়া আমি কি কৰিম, ইয়াত এইখিনি পূৰণ কৰিলে আমাৰ ষষ্ঠ গুণ ষোল্ল, কিন্তু আমাৰ যিহেতু আমি সূচকৰ আগতে নিয়ম পাই আহিছোঁ যে এটা সূচকৰ পৰা আন এটা সূচক থাকিলে আমি কি কৰিব পাৰোঁ, সেই দুয়োটা পূৰণ কৰি দিব পাৰোঁ। গতিকে এই দুটা আমি পূৰণ কৰি দিম। তাৰপিছত আমাৰ আঠৰ লগত দহ পূৰণ কৰিলে ওঠৰ হ'ব। তাৰপিছত আমাৰ এইখিনি ফ'ৰ এক্স কিউবে থাকিব। তাৰপিছত আমাৰ আঠ দহ গুণ আশী হ'ব। তাৰপিছত এতিয়া আমি ছিক্সটিন, তাৰপিছত যিটো আমাৰ এক্সৰ ওপৰত যি দুটা সূচক আছে সেই দুটা পূৰণ কৰিলে আমাৰ ছয় হ'ব, গতিকে ছিক্সটিন এক্স টু দি পাৱাৰ ছিক্স। তাৰপিছত আমাৰ এইখিনি পূৰণ কৰিলে আমাৰ এইটিনৰ লগত ফ'ৰ পূৰণ কৰিলে ছেভেণ্টি টু হ'ব, আৰু এক্স কিউব থাকিব, তাৰপিছত আমাৰ এইটো এইটটি থাকি যাব। গতিকে এইটোৱে হ'ল আমাৰ ইয়াৰ এনচাৰ। তাৰপিছত আমাৰ যিটো আজিৰ ভিডিঅ'টোৰ শেষৰ অংক, এইটো ইয়াৰ পিছৰ পৰ্যায়ত আমি বাকীটা অংক কৰিম। গতিকে আমাৰ এইটো অংক এনেকুৱা ধৰণে দিছে, চাৰি নম্বৰটো, যে ফ'ৰ কে স্কুৱেৰ মাইনাছ থ্ৰী কে হ'ল, আৰু তাৰ লগত আমাক পূৰণ কৰিবলৈ কৈছে ফ'ৰ কে স্কুৱেৰ মাইনাছ ছেভেন কে। গতিকে আমাৰ ইয়াত সূত্ৰটোৰ মতে যিটো এক্স আছে সেই এক্সটো আমাৰ অংকটোত হ'ব ফ'ৰ কে স্কুৱেৰ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে দুটা বন্ধনীৰ সন্মুখত আমাৰ ফ'ৰ কে স্কুৱেৰ আছে, আৰু সেইটো মই সূত্ৰটোৰ মতে স্কুৱেৰ কৰি দিছোঁ। তাৰপিছত আমাৰ প্লাছ আমাৰ কি হ'ব, ইয়াত যিটো আমাৰ এ আছে সূত্ৰটোৰ এ মতে আমাৰ অংকটোত এ হ'ল মাইনাছ থ্ৰী কে। ইয়াত দেখিবলৈ পাইছে যে আমাৰ যিটো এ আছে এৰ সন্মুখত মাইনাছ আছে, গতিকে আমি ইয়াত মাইনাছ থ্ৰী কে লিখিব লাগিব, কেৱল থ্ৰী কে নহয় মাইনাছ থ্ৰী কে। তাৰপিছত আমাৰ সূত্ৰটো মতে যিহেতু যোগ কৰিব দিছোঁ এ আৰু বি, গতিকে আমি যোগ চিন দিছোঁ। তাৰপিছত আকৌ আমাৰ যিহেতু আমাৰ ইয়াত বি মানে দেখিবলৈ পোৱা গৈছে মাইনাছ ছেভেন কে আছে, গতিকে মাইনাছ ছেভেন কে ৰাখিছোঁ, দুডাল চিন একেলগে নহয়, গতিকে আমাৰ ইয়াত আমাৰ চন্দ্ৰ বন্ধনীত কুটিল বন্ধনীৰ ভিতৰত গোটেইখিনি ৰাখি দিছোঁ। আৰু তাৰ লগত আমাৰ ইয়াত এতিয়া আমাৰ যিটো সূত্ৰটোৰ যিটো আমাৰ এক্স মতে অংকটোত এক্স আছিল আমাৰ ফ'ৰ কে স্কুৱেৰ, গতিকে ফ'ৰ কে স্কুৱেৰ পূৰণ কৰিছোঁ। তাৰপিছত আমাৰ আকৌ আমি কি কৰিম, এ ইনটু বি পূৰণ কৰিম, যিহেতু আমি গম পালোঁ যে এ মানে হ'ল মাইনাছ ছাইজ কে পূৰণ আৰু বি মানে হ'ল মাইনাছ ছেভেন কে, গতিকে এইকেইটা আমি এনেকুৱা ধৰণে পূৰণ কৰি লৈছোঁ। গতিকে এইখিনি প্ৰথমখিনি পূৰণ কৰিলে হ'ব আমাৰ ছষ্ঠ গুণ ষোল্ল কে টু দি পাৱাৰ ফ'ৰ হ'ব, যিটো আমি গম পালোঁ, বা আমি এইটো লিখি ল'ব পাৰোঁ এবাৰ, এইটো পূৰণ হ'ব, চৰি ইয়াত যোগ চিন হয় পূৰণ চিন হ'ব। তাৰপিছত আমাৰ প্লাছ হ'ব ইয়াত মাইনাছ থ্ৰী কে, আৰু ইয়াত প্লাছ মাইনাছ মাইনাছ ছেভেন কে হ'ল, তাৰ লগত আমাৰ ফ'ৰ কে স্কুৱেৰ পূৰণ হ'ব। প্লাছ আমাৰ আকৌ ভিতৰৰখিনি পূৰণ কৰিলে আমাৰ মাইনাছে মাইনাছে প্লাছ হৈ যাব, আৰু আঠৰ লগত তিনি পূৰণ কৰিলে টুৱেণ্টি ওৱান, দুটা কে আছিল কে স্কুৱেৰ। এইটো আমাৰ কে ওপৰত যিটো পূৰণ আছিলে সেইটো পূৰণ বুলি কৈছিলোঁ আপোনালোকক, গতিকে আমাৰ কি হ'ব এইটো কে টু দি পাৱাৰ ফ'ৰ প্লাছ। এতিয়া আমাৰ বন্ধনীৰ ভিতৰখিনি আমি কি কৰিম, যদি চাবলৈ যায় তিনিটা আমাৰ আৰু সাতটা কে আমাৰ থাৰত আছে, গতিকে আমাৰ টোটেল দহটা কে থাৰত থাকিব, আৰু তাৰ লগত পূৰণ হ'ব আমাৰ ফ'ৰ কে স্কুৱেৰ প্লাছ টুৱেণ্টি ওৱান কে স্কুৱেৰ। গতিকে আমাৰ ইয়াত আহিব ছিক্সটিন কে টু দি পাৱাৰ ফ'ৰ। ইয়াত আমি এইখিনি আকৌ পূৰণ কৰি ল'ম, ইয়াত প্লাছ চিনটোৱে দি ল'ম, গতিকে আমি যিহেতু সেইটোতো পূৰণ হৈছে গতিকে পূৰণ কৰিম। পূৰণ কৰিলে আমি মাইনাছ টেনৰ লগত ফ'ৰ পূৰণ কৰিলে মাইনাছ ফৰ্টি হ'ব, আৰু কে এটা আৰু দুটা আছে টোটেল তিনিটা কে হ'ব, গতিকে কে টু দুপাৰ থ্ৰী প্লাছ টুৱেণ্টি ওৱান কে স্কুৱেৰ, গতিকে আল্টিমেটলি আমাৰ ইয়াত এতিয়া ছিক্সটিন কে টু দুপাৰ ফ'ৰ, আৰু আমাৰ প্লাছে মাইনাছ ইয়াত আহিব মাইনাছ মাইনাছ ফৰ্টি কে টু দুপাৰ থ্ৰী প্লাছ টুৱেণ্টি ওৱান কে স্কুৱেৰ, গতিকে এইটো হ'ল আমাৰ ইয়াৰ উত্তৰ। গতিকে বন্ধুসকল, আশা ৰাখিছোঁ আজিৰ এইকেইটা অংক আপোনালোকে অতি ভালদৰে বুজিবলৈ, ভিডিঅ'টো বহুত লং হৈ যায়, গতিকে বাকীকেইটা অংক আমি ইয়াত নেক্সট ভিডিঅ'টোত দি দিম, গতিকে আপোনালোকে ভিডিঅ'বোৰ চাই থাকিবলৈ নাপাহৰিব আৰু অংকবোৰ বুজি থাকিব। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্ট টু ছেভ।